Hello everyone, welcome to our channel E6 Assam. For more videos, like, subscribe and kindly do share. সকলকে স্বাগতম জনাইছো আমাৰ এই শিক্ষাখন চেনেলটোলৈ। আজি আমি এই ভিডিঅ'টোত তোমালোকক এক্সাৰসাইজ 8.2 যিখিনি আমাৰ ষ্টেণ্ডাৰ্ড এংগেলছখিনি বা স্পেচিফিক এংগেলছখিনিৰ বিষয়ে বিশেষ কোণৰ বিষয়ে আমি পঢ়িম আৰু আগতে আমি বেচিকখিনি বিশেষ কোণৰ বিষয়ে আমি পঢ়িছিলোঁ আৰু তোমালোকৰ ইয়াত আমি এক্সাৰসাইজখিনি কৰিম অনুশীলনী 8.2টো কৰিম আৰু তোমালোকৰ তথাপিতো আমি কৰাৰ আগতে অকণ বেচিকখিনি যিখিনি আমি শিকিছিলোঁ আগতে সেইখিনি মই অকণমান পঢ়াই দিব বিচাৰোঁ। তোমালোকে আমি গম পাইছিলোঁ এই যিটো ষ্টেণ্ডাৰ্ড এংগেলছখিনি বা স্পেচিফিক এংগেলছখিনি এইখিনি আমাক দি থোৱা আছিলে 30, 0, 30, 45, 60 আৰু 90 ডিগ্ৰী এইখিনি আমাক দি থোৱা আছিলে, ঠিক আছে। আৰু আমাৰ বিভিন্ন ধৰণৰ যিখিনি আমাৰ ছটা ট্ৰিগোনোমেট্ৰিৰ অনুপাত আছিলে sin a cos a এইটো a মান দেই, a মান এইটো sin a cos a আৰু tan a বাকিখিনি তোমালোকে নিজে চেষ্টা কৰিব পাৰিবা। এইখিনি মান আমি গম পাইছিলোঁ। ইয়াত আমি ইয়াৰ 0ৰ ক্ষেত্ৰত আমি কি sin 0 0 আছিলে, sin 30 1/2, sin 45 1/2, sin 60 হৈছে √3/2 আৰু sin 90 হৈছিলে 1। তাৰপিছত cosৰ ক্ষেত্ৰত আমি কি কৰোঁ উল্টাই দিওঁ, চ' 1টো ইয়াত লিখোঁ, তাৰপিছত এইটো √3/2 ইয়াত আহে, এইটো মাজত আছে এতিয়া 1/√2, তাৰপিছত তোমালোকৰ এইটো হৈছে 1/2 আৰু তাৰপিছত আহিলে 0, চ' এই গোটেইটো উল্টা হৈ গৈছে। তাৰপিছত sin এইটো হৈছিলে cos a sin tan ৰ মানটো আমাৰ কিমান আছিলে sin by cos আছিলে, মানে tan a মানে sin a by cos a, চ' 0/1 মানে আমি কিমান পাইছিলোঁ 0, 1/2 আৰু √2 1/2 আৰু √3/2 মানে পাম আমি 1/√3, ঠিক আছে। তাৰপিছত তোমালোকৰ 1/2 মানে হৈছে 1, √3/2 আৰু 1/2 মানে হৈছে তোমালোকৰ √3 আৰু 1/0 মানে হৈছে নট ডিফাইন্ড। আমি জানো যে যিকোনো এটা সংখ্যা শূন্য হৰণ কৰিলে আমি সেইটো সংজ্ঞাবদ্ধ নহয়, সেইটো আমি জানো, সেইটো আমি নট ডিফাইন্ড বুলি লিখোঁ, ঠিক আছে। তোমালোকে তেনেকৈ এইখিনি কচেকৰ কাৰণে এইখিনি মই প্ৰথম ভিডিঅ'টো তোমালোকক দি থোৱা আছে আৰু তাৰপিছত sec a আৰু আছিলে tan a cot a আমি cosec a টো জানো সাইনৰ অন্যান্য, cos a টো আছিলে sec a টো আছে cosৰ অন্যান্য আৰু cot a টো আছে tan ৰ অন্যান্য, ঠিক আছে। চ' এইখিনি আমি যদি অন্যান্য মানে ৰেচিপ্ৰকেল বা মাল্টিপ্লিকেটিভ ইনভাৰ্স যদি কৰি দিওঁ তেতিয়া আমি কি পাম এইখিনি মান আমি পাই যাম। এইখিনি মই আগৰ ভিডিঅ'ত কৰি থোৱা আছে, প্ৰথম ভিডিঅ'টোত মেথছৰ ট্ৰিগোনোমেট্ৰি কৰি থোৱা আছে, বেছিকখিনি তোমালোকে এবাৰ চাই ল'বা। আৰু এটা কথা তোমালোকক জনাবলৈ পাই মই সুখী হৈছোঁ যে আমাৰ E6 আছাম চেনেলটোত আমাৰ এডুকেটৰসকলে ক্লাছ 10 আৰু 12ৰ বিভিন্ন ভিডিঅ'জ আমাৰ চেনেলত ইতিমধ্যে আপলোড কৰিছে। তোমালোকে প্লেলিষ্টত গৈ সেই ভিডিঅ'খিনি চাব পাৰা আৰু তোমালোকৰ সেই ভিডিঅ'খিনি ভাল লাগিলে লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবা। এতিয়া আহাচোন আমি অনুশীলনী 8.2লৈ যাওঁ আৰু চাওঁ তাত কুৱেশ্যনখিনি কি দিয়া আছে আৰু এইখিনি মনত ৰাখি পেলাই আমি সেইখিনি সলভ কৰিবলৈ চেষ্টা কৰোঁ। Now see, after knowing all the values for different specific angles for different trigonometric ratios, what we are going to do, we are going to apply the values for the questions given in our exercise, that is exercise 8.2. আমি কি কৰিম যিখিনি বিশেষ কোণৰ মান আছিলে বিভিন্ন ট্ৰিগোনোমেট্ৰিৰ অনুপাতৰ ক্ষেত্ৰত সেইখিনি মনত ৰাখি আমি কি কৰিম আমাৰ এই অনুশীলনীটো যিটো 8.8 অনুশীলনীত আমি ব্যৱহাৰ কৰিম আৰু চেষ্টা কৰিম যাতে আমি তাৰ আনসাৰখিনি যিখিনি দিয়া উত্তৰখিনি আমি উলিয়াব পাৰোঁ। আহাচোন এতিয়া আমি প্ৰথম কুৱেশ্যনটো কৰোঁ। প্ৰথম কুৱেশ্যন মই গোটেই কুৱেশ্যনছকেইটা আগতে লিখি লৈছোঁ। I have written all the questions from question number 1, 2, 3 and 4, and with what we are doing, we will just put the values, we will memorize it and we will put the values, ঠিক আছে। আমি কি কৰিম তাৰ ভ্যালুখিনি পাতি যাম, মানখিনি পাতি যাম। এটা প্ৰথমটো চাওঁ, sin 60 মানে কি হয় √3/2, cos 60 মানে কি হয় আকৌ √3/2, ঠিক আছে। এইখিনি মনত কৰিব লাগিব। sin 30 মানে হৈছে 1/2 আৰু ইয়াত মাল্টিপ্লাই কৰিব আৰু cos 60 মানে হৈছে 1/2। ইয়াৰ ভ্যালুটো কিমান হ'ব, এইটো হ'ব দুটা সমান আৰু মাল্টিপ্লাই হৈছে, so it will be square and this will also be square, মানে এইটো স্কয়াৰ কৰিলে আমি পাম 3/4 আৰু এইটো পাম 1/4, এলচিএম ললে কি পাম
3 plus 1 মানে কি 4/4 equal to 1 आंसर तो होगा 1 ঠিক আছে এইখিনি ভ্যালুজ আমি মুখস্থ কৰিব লাগিব দেই নেক্সট কোৱেশ্চন টু চাম এতে a টু ক্ষেত্ৰত এটা বস্তু চাবা এই tan মই আগতে কৈছিলো tan স্কয়াৰ 45 ডিগ্ৰী আৰু এটো একেই tan 45 ডিগ্ৰী এটো হোল স্কয়াৰ এই বস্তুটো একেই ঠিক আছে তেতিয়াকে আমি এপ্লাই কৰিম এতিয়া we'll apply this on this okay this thing is equal same এটো একেই হয় তে কি লিখিম চোৱা ভ্যালুখিনি পাতি দিম tan 45 আমি গম পাও 1 মানে আৰু কি হ'ব স্কয়াৰ ইয়াত ইনটু তাৰপিছত cos 30 মানে কিমান cos 30 আৰু sin 60 सेम হয় so √3/2 হোল স্কয়াৰ আৰু sin 60 মানে আমি গম পাও सेम √3/2 হোল স্কয়াৰ এইটা একেই হয় তো হোল স্কয়াৰ দে এটা কি হ'ব এটো মানে তো 2 * 1 মানে 2 ঠিক আছে এটো হ'ব 3/4 আৰু এটো হ'ব 3/4 এটো সেম টার্ম হয় আমি এটা প্লাস টার্ম এটা মাইনাস দুটা ক্যান্সেল কৰিব থাকিলে কিমান 2 * 1 মানে আনসারটো কিমান হ'ব 2 ঠিক আছে তেনেকৈ আমি এটো কৰিম ভ্যালু পাবি cos 45 মানে কিমান 1/√2 sin 45 আৰু cos 45 ৰ ভ্যালুটো সেম আছিল এখিনি মনত ৰাখিব লাগিব এটা cos 30 তোমালোকৰ যদি কিবা কাৰণত cos আৰু cosec ৰ ক্ষেত্ৰত অলপ খেলমিল লাগে if you find it difficult to memorize what you have to do you have to remember the values for sin and cos and then just go for the multiplicative inverse মানে কি আমি উল্টাই দিলে হেতু কি হ'ব হৰটো লব লগতো হৰ কৰি দিলে আমি কি পাম তাৰ উল্টাটো পাই যাম সো sec 30 টু কি হয় cos 30 উল্টা আৰু cos 30 মানে কিমান হয় √3/2 সো এটো আমাৰ কিমান পাম 2/√3 হ'ব √3/2 উল্টাটো কিমান 2/√3 আৰু cosec টো হৈছে sin ৰ উল্টা sin 30 উল্টা এটো আসলে cos 30 উল্টা এটো হৈছে sin 30 উল্টা sin 30 মানে আমাৰ আসলে কিমান sin 30 মানে আসলে আমাৰ 1/2 আৰু cos 30 মানে কিমান 2/1 হয় এটো ভ্যালু পাতি দিয়া সরি ভ্যালু পাতাই আছে আমি এটো কৰিম ঠিক আছে এটো পাম আমি 1/√2 এটো তোমাৰ √3 টু এলসিএম আহিব √3 এলসিএম আহিলে ইয়াত অলৰেডি আছে ইয়াত 2√3 আহিব ঠিক আছে এটো আমি কৰিলে কি পাম 1/√2 ইনটু এটো হ'ব উল্টা হৈ যাব √3/2 প্লাস 2√3 ঠিক আছে এখিনি মই মহাইছো পিছত কৰিম এটো কোন দীঘল হ'ব সো আমি কি কৰিম 1/√2 হ'ব ইনটু এটো উল্টা হৈ গলে কি হ'ব √3/2 plus 2√3 it will be like this now look at here we cannot keep any irrational number in the denominator আমি কেতিয়াও কোনো অপৰিমেয় সংখ্যা আমি হৰক নাৰাখো ঠিক আছে এটো ৰেশনালাইজ কৰিম আমি ৰেশনালাইজ কৰিবলৈ আমি তাৰ আর কনজুগেট যে কনজুগেট নহয় আমি ৰেশনালাইজ কৰিবলৈ যেটো লাগে হেতু কৰিম ৰেশনালাইজেশন কৰিবলৈ আমাৰ কি হ'ব √2 এ √2 কাৰণে আমি কি কৰিম আৰু এটা √2 লাগিব আৰু ইয়াৰ কাৰণে আমাৰ 2 - √2√3 এটা তাক কি হ'ব ৰেশনালাইজ কৰি দিব সো ওপৰত যি আছে আমি লিখি লম আৰু এটা আমাক √2 লাগে সো √2 লিখি ললো আৰু এটা আমাক লাগিব 2 - 2√3 লাগিব ঠিক আছে এটো √2 আৰু এ √2 মানে এটো এটো ক্যান্সেল কৰিব ঘূৰাই পাম আৰু ইয়াৰ অলৰেডি আগত আছিল আমাৰ কিমান 2 + 2√3 আছিল এটা আমি কি কৰিম 2 - 2√3 এটা কৰি দিম সো a2 a part 2 or a part 2 or a √2 or a √2 these are given we have taken as an additional so that what will happen we can rationalize the denominator okay now what will have then is the simplification eto hobo tomar √6 ঠিক আছে eto hobo tomar 2 to উলিয়াই নিব পাৰ 2√6 এটো উলিয়াই নিলে কিমান পাবা
1 minus root 3 ঠিক আছে ইয়াত 2 এ root 2 মিলি পাই 2 হৈ যাব আৰু এটো কি হৈ যাব a plus b into a minus b. It is in that identity a plus b into a minus b, and we know a plus b into a minus b is what? A square minus b square. So a square minus b square. What will have? This will be this you can cancel obviously. A 2 to a 2 to a goal. Okay. Thakile ki man root 6 1 minus root 3 thakile. Yat pam ami etu gusi gol 4 minus 4 into 3 4 minus 4 into 3 etu 3 thakibo etu square gole kiman 2 square koile ami 4 pam thik ase so etu pam ami root 6 minus actually etu pam root 18 root 6 e root 3 e multiply gole ami pam root 18 aru 4 minus 12 ho jabo ঠিক আছে 4 minus 12 মই কন্টে কৰি দিছো 4 minus 12 এইখন কৰিব পাৰি সো এটো পাম আমি minus 8 আৰু এটো কি পাম root 6 minus ইয়াত কিমান সময় আছে ইয়াত স্কয়াৰ এটা আছে 9 into কৰিলে খাইব পাৰি এটো কি 9 into 2 কৰিব পাৰি হ্যাঁ সো আমি কি পাম এই কন্টে কৰি দিছো সাবাদে এটু ইয়াত দিছে এই পাৰ্টটো ইয়াত কৰিছো ইকুৱেল টু আমি কি পাম তলত মাইনাস টা আছে থাকক বাৰু তলত -2 let it be as it is so it will be root 6 is a 9 into 2 this 9 will come out of the square root as 3 and then root 2 এই -2 আছে ওপৰলে দিলে কি হ'ব ইয়াৰ সাইন টো উঠেলো চেঞ্জ হৈ গুচি যাব so এটু 8 হ'ব এটু প্লাস হৈ যাব এটু মাইনাস so it will be what 3 root 2 minus root 6 etu is your answer ঠিক আছে এনেকৈ কৰে so in order to get all these answers you have to remember the table that means for specific angles okay etu এনেকৈ কৰে now see we will do this question same way question number 4 আমি কি কৰিম ভ্যালুজ দুটা পাতি দিম sin 30 মানে আছে তোমালোকৰ 1/2 tan 45 মানে আছে 1 তাছত cos 60 মানে sin 60 উল্টা তো sin 60 হৈছে √3/2 সো cos 60 মানে আছে 2/√3 sec 60 মানে হৈছে sec 30 মানে আছে cos 30 উল্টা আৰু cos 32 হৈছে √3/2 সো এটো হ'ব 2/√3 ঠিক আছে তাছত cos 60 আৰু sin 30 সেম হয় সো কিমান হ'ব 1/2 আৰু cot 45 মানে হৈছে tan 45 কিমান 1 সো cot 45 কি হ'ব 1 এ হ'ব ঠিক আছে এটো কইলে আমি কি পাম এ ইয়াত আমি কি কৰিম ওপৰত এলসিএম লম এলসিএম হ'ব 2√3 ঠিক আছে এলসিএম যে 2√3 হ'ব ইয়াত কি পাম 2√3 ইয়াত আমাৰ কি আছে 2 আছে কিন্তু √3 নাই সো ইয়াত হ'ব √3 ইয়াত তো দুটেটো 1 আছে সো √2√3 হ'ব আৰু ইয়াত অলৰেডি √3 আছে আমাক লাগে কিমান 2√3 ইয়াত 2 এটা কম আছে সো 2 * 2 মানে 2 * 2 লিখি দিছো বাৰু 4 লিখিব পাৰা ডাইৰেক্ট তলত আমাৰ হ'ব সেম 2√3 হ'ব 2√3 সো এই 2√3 এইটো এলসিএম লৈছো দেই ইয়াত √3 আছে ঠিক আছে কিন্তু 2 নাই সো 2 * 2 আহি যাব তাছত তাত 2 আছে √3 নাই সো √3 আৰু ইয়াত 1 আছে মানে তলত একোই নাই সো একোই নাই মানে 1 টা আছে মানে কি গুটেই 2√3 টো হৈ যাব 2√3 আহিলে কিমান 2√3 হ'ব ঠিক আছে এটো কইলে আমি কিমান পাম √3 + √3 √3 এটা √3 দুটা মানে 4√3 সরি 3√3 3√3 আহিব ঠিক আছে আৰু কি হ'ব নেক্সট এটো হ'ব -4 বাই আমাৰ থাকিলে 2√3 থাকিলে ঠিক আছে এটো ইকুৱেল এটো থাকিব 4 প্লাস সেম 3√3 বাই 2√3 ঠিক আছে এতিয়া আমি কি কৰিম এটো হ'ব 3√3 - 4
by 2 root 3 और a to तल का ये तो उल्टा हो जाएगा 2 root 3 by हो 4 plus 3 root 3 ये तो cancel हो ताकि कितना 3 root 3 minus 4 और तल ताकि को 4 plus 3 root 3 what will have 4 plus 3 root 3. Now see again we can see that it is an irrational number অপরিমেয় সংখ্যা so অপরিমেয় সংখ্যা থাকলে আমি কি করব if we have an irrational number in the denominator we rationalize so ये conjugate तो আমি that means ইয়াৰ আমি কি কৰিম ইয়াৰ আগৰ সাইনটো মাইনাস আছে আমি প্লাস है और ইয়াত প্লাস আছে so আমি মাইনাস এ কৰি দিম ঠিক আছে question number 5 লৈ পিছত যাম প্ৰথমতে এইটো কৰি লম কি পাম equal to 8 আছে আমি কৰিম কি পাম আমি 3 root 3 আছে minus 4 ঠিক আছে এসা আছে 4 plus 3 root 3 আছে so ইয়াৰ কি কৰিম conjugate that means এটো প্লাস আছে এটো মাইনাস এ কৰিম আৰু ওপৰটো আমি সেম কৰিব লাগিব কেলে কৰিছো কাৰণ আমি তেতিয়াহে তলত পৰিমেয় সংখ্যা পাম that means we will get a rational number then only we can get a rational number okay now see it will be going this will be a plus b into a minus b so a square minus b square a square minus b square I have to multiply over so 4 3s are 12 root 3 प्रथम ये दुटा ऐसे ये 3 root 3 होले किमान प्लस माइनस so 3 root 3 whole square ऐसा ये तो माइनस और प्लस माइनस 4 4s are 16 minus plus 4 3s are 12 root 3 ठीक है सर ऊपर पाम 12 root 3 কৰিলো আগতে so 12 root 3 মানে আমি 24 root 3 এটো পালে আমি কি মানে minus 3 স্কয়ার মানে 9 root 3 আর minus 16 ঠিক আছে তল কি পাম 16 minus এটো হলো 9 কি কথা হল এটো 3 না থাকে 9 into 3 হৈ যাব so square root হৈ যাব না 9 3 সা কিমান 27 এটো 3 স্কয়ার মানে 9 আর 3 root 3 to root 2 আর 2 গুছি গলে আমি কিমান পাম হ'ব 9 3 সা 27 ঠিক আছে আর এটো তেনেকে আমি 27 এ পাম মানে এটা গলে আমি কিমান পাম এটো পাম আমি minus 43 plus 24 root 3 আর এটো পাম minus 27 আর 16 so পাম 11 তাছত minus 2 ট্রাই দিব পাৰো আমি minus 2 দিও ট্রাই দিব দুইফালৰ পৰা আমি কি হ'ব এটো প্লাস হৈ যাব so 43 আর এরিয়া সিনটো সলনি হ'ব লাগিব 24 root 3 it will be yeah answer so this will be the answer these are simple calculations you should know how to do and this is the way you have to proceed okay ma ko bicharu amar এই শিক্ষা চ্যানেলটো বিভিন্ন বিষয় তোমালোকক পাঠদান দিয়া হৈছে আমাৰ টিচাৰ সকলে যথেষ্ট কষ্ট কৰিছে তোমালোকক যাতে ভালদৰে বুজাব পাৰে তোমালোকে বিভিন্ন বিষয়ত তোমালোকে যদি আমাৰ প্লেলিষ্টত চোৱা পাবা আৰু চাবা ভিডিঅ'খিনি আৰু লাইক কৰিবা সাবস্ক্ৰাইব কৰিবা আৰু ভাল লাগিলে কমেন্ট কৰিবা আমি বিচাৰো যে তোমালোকে ভালদৰে শিকা বিশেষকৈ লকডাউন পিৰিয়ডত তোমালোকে পঢ়াটো হৈ থাকিব লাগে আৰু যেটো আমি এটোই বিচাৰো তাৰ বাবে আমি চেষ্টা চলাইছো যে তোমালোকৰ ভাল হওক তোমালোকৰ সুবিধা হওক পঢ়াত
আৰু পঢ়াটো কেতিয়াও ক্ষতি নহয় সদায় পঢ়ি থাকিব পাৰোঁ ঠিক আছে এতিয়া আমি 5 নম্বৰটো কৰোঁ এই 5 নম্বৰটো আমি কৰিম এটা সব কেনে কৰিম again same way we have to do the same way 5 অথনি কৈছিল cos square 60 degree আমি কি কৰিম so cos square 60 degree cos 60 মানে হৈছে sin 30 কপি same so 1/2 period square আছে so whole square ঠিক আছে plus 4 sec 30 to cos 30 উল্টা হৈ যায় sec 30 মানে cos 30 মানে হৈছে √3/2 আৰু sec 30 হ'ব √3 2/√3 উল্টা হৈ যাব tan square 45 degree মানে 1 square tan 45 মানে 1 না এইটো সমান তোমাকে sin square 30 degree plus cos square 30 degree আমি বেসিক্স নি পঢ়োতে while we were studying the basics of trigonometry in the first video I gave you the first video about all the basics of trigonometry there we found that this sin square theta plus cos square theta that means sin square theta plus cos square theta বা sin square a plus cos square a কি হয় ভ্যালুটো সদায় 1 হয় ঠিক আছে এটো trigonometry অভেদাৱলী আছিল সো ইয়াত হেতু লগাই আমি ডাইৰেক্ট 1 লিখিব পাৰো ঠিক আছে পিছত তোমালকে হে তেনেকে এট দা এন্ড অফ দা চ্যাপ্টাৰ আমি হেখিনি কৰিব পাৰিম গুটে trigonometry শিকাবলৈ তো ইয়াত মই বিশেষকে এটো ভ্যালুটো পাতিবলে আমি কৰি দেখাব বিচাৰিছো কিন্তু তোমালকে sin square theta sin square 30 degree plus cos square 30 degree equal to 1 ডাইৰেক্টলি আমি পাতিব পাৰো কিয় কাৰণ হেতু অভেদাৱলী হয় ঠিক আছে মই কিন্তু ইয়াত নাপাতো ইয়াত মই ভ্যালু পাতিবলে কৰিব চেষ্টা কৰিম তোমালকে কিন্তু হেতু 1 পাতিলে এখিনি কৰিলে হৈ যাব ঠিক আছে মই তথাপি দেখাম তোমালকে হেতু 1 কৰিলে কেনেকুৱা হয় ঠিক আছে একে উত্তৰ যাব মই দেখাই দিম এটো হ'ব তোমাৰ sin square 30 মানে sin মানে এটো 1/2 আৰু cos square 30 মানে কি হয় √3/2 স্কয়াৰ এটা আমি কৰো এটো হ'ব 5 into 1/4 এটা হ'ব 4 into 4/3 আৰু এটা হ'ব -1 এটা হ'ব 1/4 প্লাস এটা হ'ব 3/4 সব এটা হ'ব তোমাৰ এটা হ'ব 5/4 তোমালোকৰ সমান এটা হ'ব 16/3 -1 আৰু এটা 4 কৰিলে কিমান 1 + 3 4/4 দেখিছানে এই বস্তুটো গুটেটো 1 হৈ গৈছিল মানে আমি ডাইৰেক্ট 1 কাটি দিলে হৈ গ'ল তেনে ঠিক আছে ইয়াৰ এলচিএম ললে তোমালোকে 4 আৰু 3 এলচিএম ললে 12 সো ইয়াত হৈছে 3 এটা কমিছে 5 3 সা লিখি দিব পাৰা 5 আৰু 3 ইয়াত আছে 16 আৰু 4 আহিব আৰু 1 হলে 12 আহিব 12 into 1 ঠিক আছে এটো হ'ব 4/4 তলটো দেখিলে না 1 হৈ গ'ল যে এই ওটো 1 হৈ গ'ল তোমাকে sin square theta plus cos square theta = 1 ডাইৰেক্টলি তাতে পাতিব পাৰা ঠিক আছে মই কিন্তু কৰি দেখাই দিছো এটা সব 5 3 সা ভালকৈ লিখি এটো 4/4 1 এটো হ'ব 12 5 3 সা 15 16 4 সা 64 -12 ঠিক আছে 1 to বাদ দিলো আমি সো এল তার এটো তলে বসে যাব সো এটো 12 হৈ যাব 15 plus 64 minus 12 তো লিখি ডাইরেক্ট কৰিব পাৰা তোমালকে 15 plus 64 minus 12 কৰিলে আগতে বাইটো টোটাল কৰিব পাৰা নিজৰ কথা দে 2 হ'ব 52 সো ইকুয়াল টু কিমান পাবা 67/12 এটো হৈছে ইয়াৰ আনসার ঠিক আছে প্লাস 67/12 এটো আছে এটা সব তোমালকে ডিনোমিনেটৰটো আমি হৰটো কি পাইছো 1 পাইছো তোমালকে ডাইৰেক্ট 1 পাতি দিয়া হলে পিছৰখিনি তলৰখিনি নকৰিলো হয় কিন্তু তথাপি মই তোমালক কৰি পেলাই দেখাইছো and this is the way you have to proceed okay এটা সব কোশ্চেন নম্বৰ 2 টো আমাৰ কিছুমান কোশ্চেন দিটো আছে চাইডা কোশ্চেন দিটো আছে we are given 4 questions and you are given 4 options and you have to select the correct one আমাৰ চাইটা উত্তৰ দিটো আছে তাৰ ভিতৰত আমি কোনটো শুদ্ধ উত্তৰ হয় এটা আমি বাছি উলিয়াবলৈ গৈছে এটা সব আমি কৰিছো একেই আগৰ পৰা ধৰণে আমি কি কৰিব পাম we put the values tan 30 মানে আছে তোমালোকৰ 1/√3 আৰু 1/10 square 30 মানে আছে 1/√3 সেম ঠিক আছে
2 root 3 আৰু এটা 1 plus 1 by 3. What will happen? This will be 2 by root 3. Sorry. This will be 2 by root 3, and this will be, if you take LCM, so it will be 3 plus 1. Yes? So 3 plus 1, it will be 4. Okay, I rub this one. So it will be 2 by root 3, and then it will be 4 by 3. That means 2 by root 3 to 3 by 4. It will 2 1s are 2, 2 2s are 4. So it will be 3 by. Now you know that we cannot leave any irrational number in the denominator. আমি এটা অপরিমেয় সংখ্যা রাখিব নোৱাৰো, মানে root 3 টো পৰিমেয় সংখ্যা কৰিবলৈ আমি কি কৰিম, আৰু এটা root 3 মাল্টিপ্লাই কৰিম তলে ওপৰে, ঠিক আছে। সো ওপৰত বনি হৈ যাব, ওপৰত বনিব তোমাৰ 3 root 3 আৰু তলত হ'ব তোমালোকৰ root 3 root 3 মানে 2 root 2 3 বনি যাব। সো এই 3 কেনসেল গুচি গ'ল, থাকিলে root 3 by 2। এতিয়া root 3 by 2 মানে কি হয়, sin 60 ডিগ্ৰী। sin 60 ডিগ্ৰী টো আমাৰ অপচনত দি থোৱা আছে, আৰু এতিয়া আনসাৰটো আমাৰ কিমান হ'ব, আনসাৰটো 1 নম্বৰ উত্তৰটো হয় sin of 60 ডিগ্ৰী। এইটো হৈছে প্ৰথম প্ৰশ্নটোৰ উত্তৰ, দিস ইজ দ্য আনসাৰ, ঠিক আছে। চাই ল'ব তোমালোকে কি দিয়ে। এতিয়া question number 2 is one. Check this question number 2. Put the values. 10 square মানে 10 45 মানে 1 square, আকৌ এইটো মানে 1, so এইটো দেখা দেখি 1 minus 1 by 1 plus 1 মানে 0 by 2, 0 by 2 মানে আমি গম পালো 0, ঠিক আছে। আৰু এইটো হ'ব তোমালোকৰ 0 টো হৈছে D নম্বৰ, আনসাৰ হৈছে D 0। এতিয়া চোৱা এই কোৱেশ্চনটো আমি কৰিম 2, আৰু আমি জানো 10 or 30 মানে হৈছে 1 by root 3, আৰু এইটো মানে হৈছে 1 by root 3 whole square, ঠিক আছে। ইয়াত কোৱেশ্চনটো এইটো হেৰি দিয়া নাই, স্কয়াৰ দিয়া নাই দেই। It is 2, ইয়াৰ ভ্যালুটো হ'ব 1 by root 3, আৰু 10 30 মানে আমি আকৌ 1 by root 3 টো হ'ব whole square। so এটা ক্যালকুলেশনটো হ'ব 2 by root 3 আৰু এইটো হ'ব 1 minus 1 by 3 হৈ যাব, কাৰণ স্কয়াৰ ৰুটটো উঠি গুচি যাব, ঠিক আছে। এইটো পাম আমি 2 by root 3, এইটো হ'ব তলত 3 minus 1, ঠিক আছে। এইটো কি পাম আমি 2 by root 3 থাকিব ইকুৱেল টু ইয়াত আহিব, আৰু তলত আহিব 2 by 3 হ'ব। এতিয়া চাবা এইটো মহাই দিছো, এবাৰ পাই আহিছো দেই। এতিয়া এইটো কি হ'ব, আমাৰ 2 by root 3 টো আছিলে, আৰু সেইটো যেতিয়া আমি এইটো তলত আছিলে হৰক, this is the denominator, what we will do, we will make it 3 by 2, 2a cancel গুচি গ'ল, এটা কি হ'ল 3 by root 3। এটা এইখিনি ৰেশনালাইজ কৰি, এইটো ৰেশনালাইজ কৰিলে হৈ যায়, কিন্তু ৰেশনালাইজ কৰিলেও হয়, নহলে তোমালোকে এটা অনুমান কি হয়, এই root 3 এ মাল্টিপ্লাই কৰিলে সদায় আমি 3 পাওঁ। We always get, when we multiply root 3 into root 3 we get 3, that means root 3 whole square। so মানে এই 3 to root 3 এ root 3 times যায়, মানে এই root 3 is equal to কিমান 3 by root 3 হয়। so এই বস্তুটোকে আমি বাদ দিব পাৰো নাই কিমান root 3 বুলি, আৰু আমি গম পাওঁ root 3 মানে 10 কিমান 60
60 ডিগ্ৰী এইটো কৰিব পাৰোঁ tan 60 ডিগ্ৰী আৰু যেটো আমাৰ আনসাৰ দি থোৱা আছে আনসাৰ নাম্বাৰ তোমালোকৰ দিয়া আছে c tan 60 ডিগ্ৰী সো বস্তুটো এনেকৈ কৰে ঠিক আছে এতিয়া সব তোমালোকৰ কোৱেশ্চন নম্বৰ 2 3 নম্বৰটো মানে কোৱেশ্চন নম্বৰ 2 3 আমাক কি দিছে এই বস্তুটো দি থোৱা আছে সত্য বুলি আৰু এই মান বনা বুলিব কৈছে ঠিক আছে এই মানটো উলিয়াব কৈছে or we are asked to find for what value of a this is true বা a কোনটো মানৰ বাবে এইটো আমাৰ সত্য হয় sin of twice a is equal to 2 sin of a এটা চোৱা আমি গম পাওঁ আমাৰ স্ট্যান্ডার্ড এংগলস বোৰ আমাক দিছে ইয়াত অপচন কিটা কি দিয়া আছে 45 আৰু 60 লিখি দিছে আছে না 90 আছিল এটা আমি সাইনৰ ভ্যালু প্ৰত্যেকটো কাৰণে আমি বেলেগ বেলেগ পাওঁ we have seen that we have different values for the specific angles for sine we have 0 degree 30 degree 45 and 60 they are not equal they are all different তাহলে আমি এটা চাওঁ যদি এই দুটা কেতিয়া সমান হ'ব তেনেকুৱা কোন মানে সমান এটা তেতিয়াহে হ'ব যদি মানে ইয়াৰ মানটো আৰু ইয়াৰ মানটো সমান হ'লেহে হ'ব আৰু ইয়াৰ মানটো সমান হোৱাৰ চান্সেছ কেতিয়া আছে এটা চাওঁ ইয়াত যদি আমি চাওঁ ইয়াৰ সমান মানে ইয়াৰ 2 যদি টুৱাইস অফ আমি প্ৰথমটো 30 লৈ লওঁ তাহলে আমি কি পাম প্ৰথম আমি sin পাম 60 মই 0 টু পিছত যাম sin 60 আৰু এফালে পাম 2 sin of 30 হয় যদি আমি 30 ডিগ্ৰী লওঁ তে sin 60 মানে আমি কি পাম √3/2 আৰু 2 sin 30 মানে 1/2 মানে কি হ'ব এই পাৰ্ট হ'ব √3/2 আৰু এইটো হ'ব 1 যেটো ইকুৱেল নহয় সো এইটো আমি 30 ডিগ্ৰী নহয় হয়নে তাৰপিছত নেক্সট আমি 45 ডিগ্ৰী টু চাম 45 ডিগ্ৰী টু কাৰণে কি হ'ব sin 2 * 45 হৈ যাব আৰু ইফালে হ'ব 2 sin 45 ডিগ্ৰী sin 2 * 45 মানে আছে sin 90 ডিগ্ৰী আৰু 2 * 45 মানে 1/2 * 1/√2 sin 90 মানে 1 আৰু এইটো হৈছে তোমালোকে ক'বা √2 পাবা ঠিক আছে এইটো কেতিয়া ইকুৱেল নহয় এটো ইকুৱেল নহয় সো আমি কি এটো ল'ব ন প্লাস 60 ডিগ্ৰী যদি চাওঁ 60 ডিগ্ৰী কৰিলে এটো কি হ'ব ডাবল হৈ উঠি যাব 60 ডিগ্ৰী মানে এটো 120 হ'ব আমি 120 পঢ়া নাই সো এটো মানে এই বস্তু আমি ইয়াত নলওঁ ঠিক আছে 60 ডিগ্ৰী নলওঁ যেহেতু 90 প্লাস 30 লিখা যাব 120 ডিগ্ৰী এটো মানে আমি এটো এতিয়া নাচাম এটো হ'ব নোৱাৰে ভ্যালুটো নহয় বাৰু ঠিক আছে সো আমি এটা 0 ডিগ্ৰী চাম এটা 0 ডিগ্ৰী কৰিলে কিমান হ'ব 0 ডিগ্ৰী কৰিলে থাকি গ'ল তো 0 ডিগ্ৰী হয় সো হেটো হ'ব উত্তৰটো এটা হয় না আমি চাই লৈছো ঠিক আছে when a equal to 0 degree হয় বা যেতিয়া a সমান 0 ডিগ্ৰী হয় লেফট হ্যান্ড সাইডটো আমি কিমান পাম sin of 2 * 0 মানে sin of 0 degree equal to কি 0 আৰু রাইট হ্যান্ড সাইডটো আমি কিমান পাম 2 sin of 0 degree মানে কিমান 2 * 0 equal to 0 যেহেতু লেফট হ্যান্ড সাইড সমান রাইট হ্যান্ড সাইড হয় এটা কি হ'ব sin of twice a is equal to 2 sin of a মানে for is true for a equal to 0 degree আৰু তোমালোকে লিখিবা সত্য যেতিয়া a সমান 0 ডিগ্ৰী হ্যাঁ তাহলে আমাৰ উত্তৰটো কি হ'ব আমাৰ দুটা আছে আনসাৰটো দিয়া আছে নাম্বাৰ a 0 ডিগ্ৰী এইটো আছে তাৰ আছে ঠিক আছে এতিয়া কোৱেশ্চন নম্বৰ 3 টো আমি গিভেন লিখি ললো কি দিয়া আছে আমাৰ দিয়া আছে tan of a plus b is equal to 1/√3 বুলি দিয়া আছে আৰু n বাৰো tan of a minus b আমাক দি থোৱা আছে 3 1/√3 সৰি 1/√3 এটো
তোমালোকৰ √3 মিলি লিখা আছে ঠিক আছে আমাক কৈছে ইয়াত a আৰু b ৰ মান উলিয়াব to find the value of a and b now how we are going to do it is one ইয়াৰ পাছ one this implies আমি a আৰু b value উলিয়াব লাগে to find a আৰু b মান উলিয়াব লাগে to find the value of a and b of course we need to get rid of this tan আমি এই tan যেটো trigonometry অনুপাত এটো আতৰাই দিব পাৰিলে আমাৰ a আৰু b পা দুটা সমীকৰণ লব তাৰছত আমি সলভ কৰি দিলে হৈ যাব ঠিক আছে সমাধান কৰিলে হৈ যাব এটা আমি কি কৰিম তাৰ কাৰণে কি tan টো উঠাব কাৰণে এটো সব তোমালোকে a √3 টো আমি কি লিখিব পাৰিম √3 টো আমি লিখিব পাৰিম tan 60 ডিগ্ৰী মানে √3 নহয় জানো tan 60 ডিগ্ৰী মানে হৈছে √3 মানে so comparing both sides likhibo pa comparing both sides ba directly likhibo pari comparing both sides we have tan or tan tan a plus b equal to tan 60 দুইফালে tan tan যদি সমানে আছে সমান চিহ্নটো আছে আমাৰ তাহলে obviously কি হ'ব অ্যাঙ্গেল কিটা একে হ'ব কি হ'ব a plus b equal to 60 ডিগ্ৰী মই তো সমানে সমানে কৈছো তোমালোকে এটো পিছতো কৰিব পাৰা ঠিক আছে ইয়াৰ পৰা আমি কি পাম tan of আমাৰ আছে a minus b tan of a minus b আমি কি পাম এটো tan of √3 মানে কিমান 30 ডিগ্ৰী বুলি গম পাম সেম আমি comparing এটো তোমালোকে comparing লিখলা মই কি বুলি কয় comparing বুলি লিখলা আমি comparing বুলি লিখিব পাৰিম তুলনা কৰিব দুই পক্ষ তুলনা কৰিব দুয়ো পক্ষ তুলনা কৰিব কৰি পাম আমি কি পাম দেখিলা ইয়াৰ কি হ'ব a minus b equal to কিমান 30 ডিগ্ৰী এটা সবচোন a2 1 দি দিয়া আৰু a2 2 দি দিয়া এটো 3 এক নম্বৰটো দেই a2 1 দি দিয়া a2 2 দি দিয়া এটা আমি কি কৰিম adding 1 and 2 দুটা যোগ কৰিলে হ'ব adding equation 1 দেই equation টো এনেকৈ লিখি দিছো adding equation 1 and adding equations 1 and 2 we have দুটা আমি এড কৰিলে কিমান পাম এইটো পাম a plus b অসমীয়াত কি লিখিবা সমীকৰণ 1 আৰু 2 যোগ কৰি পাও লিখিবা সমীকৰণ 1 আৰু 2 সমীকৰণ 1 আৰু 2 যোগ কৰি পাও ঠিক আছে a plus b লগত a minus b যেতিয়া আমি যোগ কৰিম প্লাস কৰিম আমি কি পাম আমি ইয়াদি বাতিল ইয়া বাম পক্ষতে ইয়া বাম পক্ষ লেফট হ্যান্ড সাইড প্লাস কৰিলো আৰু ৰাইট হ্যান্ড সাইড প্লাস কৰিলে কিমান 60 প্লাস 30 পালো সো কি পাম এটো a plus b plus a minus b equal to 90 ডিগ্ৰী হ্যাঁ তা দুটা a আছে b a ক্যান্সেল গুচি গ'ল 90 ডিগ্ৰী অর্থাৎ আমি কি পাম a is equal to কি 90 degree by 2 therefore এটাকে a সমান কিমান 45 ডিগ্ৰী a সমান যেতিয়া আমি 45 ডিগ্ৰী পাই গলো তেতিয়াহলে আমি একৰ পৰা কি b মানটো পাই যাম দেখিবা একৰ পৰা বা আমি ইংলিছত লিখলে কি লিখিম from 1 আমি কি লিখোতে বা একৰ পৰা a plus b সমান আছে 60 ডিগ্ৰী this implies a b equal to কিমান 60 minus a b মানে কিমান 60 minus a মানে আমি পালো 45 ডিগ্ৰী এটাকে b সমান কিমান 15 ডিগ্ৰী তো এটাকে a সমান 10 a equal to কিমান 45 degree and b equal to 15 degree
এইটো এনেকৈ কৰে ঠিক আছে তোমালোকে তেনেকৈ question number 3 2 নম্বৰটো কৰি চাবা তাত x আৰু y দি থোৱা আছে ঠিক আছে তোমালোকে চেষ্টা কৰি চাবা তাত x আৰু y মানটো উলিয়াব কৈছে তেনেকৈ কৰি চাবা আৰু ঘৰত কৰি চাবা প্ৰেক্টিছৰ কাৰণে দৰকাৰ হ'ব ঠিক আছে এতিয়া আমি যাম question number 4 আমি কোৱেশ্চনখিনি চাম আৰু তাৰপিছত আমি কৰিম এতিয়া সব তোমালোকৰ question number 4 টো কি দিয়া আছে আমাৰ question number 4 টোৰ আমাক কি উলিয়াব কৈছে state whether the following are true or false আমি সত্য নে অসত্য বিচাৰিব লাগে আৰু আমাক জাস্টিফাই কৰিব কৈছে ঠিক আছে যুক্তি দাঙি দিবলৈ কৈছে যুক্তি দিবলৈ কৈছে আমাক ঠিক আছে প্ৰথমটো আমাক কৈছে যে a sin of a plus b is equal to কৈছে sin of a plus sin of b এইটো সত্য হয় না সুধিছে ঠিক আছে এটা সব সত্য হয় না আমি কেনেকৈ কিবা এটা মান আমি বহাই চালে গম পাম কি ধৰ তোমালোকে 45 plus 45 দিছো ঠিক আছে কি হ'ব sin 45 plus sin 45 কেনেকৈ হ'ব বেলেগ বেলেগ মান দিছো তোমালোকে এইটো কিমান sin 45 plus 45 জানিবা হয় না নহয় কোনবা এটা নহলে নহব আৰু এটা আমি এইটো চাই আছে sin 45 plus sin 45 জানিবা এৰ দি আমি মানটো সমান বুলি ধৰিছো বেলেগো হ'ব পৰা সো এইটো হ'ব sin 90 আৰু এইটো হ'ব sin 45 মানে 1/√2 plus এইটো হ'ব 1/√2 sin 90 মানে কি হয় 1 আৰু এইটো অবভিয়াসলি আমি কি পাম 2/√2 হ'ব মানে এইটো ইকুৱেল নহয় এইটো ইকুৱেল নহয় সো আমি কি কৰিম sin যেহেতু এই দুটা সমান হ'ব মানে বেলেগ বেলেগ ভ্যালুজ দিছো লাগিলে আমি সেম ভ্যালু লৈছো কিন্তু এৰ বি সমান হ'ব পাৰে যেহেতু এইটো sin a plus b এইটা মানৰ কাৰণে কি হয় আপোনালোকে বেলেগ ল'ব পাৰে sin 30 আৰু তোমালোকে 60 লৈ লম ল'লে হ'ল 16 হ'ল sin 30 আৰু 45 লৈ লম sin 30 আৰু 45 লৈ লম আৰু এইটো চোৱা দেখুন আমি কিমান হ'ব sin 30 আৰু sin 45 ইয়াত sin 30 এনেকুৱা এটা মান লোৱা যিটো এইটো 75 আমি সেইটো নাজানো নহয় তো তোমালোকে 60 লোৱা sin 60 লোৱা যেটো 75 গলে আমি মানটো নাপাওঁ এখানে আমাৰ দিগদাৰ হ'ব পাৰে মানে sin 30 আৰু আমি 60 লোৱা ঠিক আছে তো sin 30 আৰু 60 মানে আমি sin 90 হয় আৰু sin 90 ইকুৱেল টু কিমান 1 হয় ইয়াত sin 30 মানে হৈছে আমাৰ 1/2 আৰু এইটো হৈছে √3/2 ইয়াৰ ইকুৱেল টু কিমান হ'ব 1 plus √3/2 আৰু এইটো কেতিয়াও 1 ৰ লগত ইকুৱেল নহয় অবভিয়াসলি ইকুৱেল নহয় ঠিক আছে সো কি হয় এইটো এটা অসত্য false statement হয় this is a false statement ইয়াৰ ৰিজনটো লিখিবা কোনটা এটা লিখি দেখুৱাই দিলে হয় অসত্য কিয় যদি আমি sin 30 আৰু 60 লম তাহলে কি হয় এটো sin a कैपिटल का नाम है तुम्हारे लिखिबा for कोनटा तो लिखिबा for a equal to 30 degree and b equal to 60 degree sin of a plus b is not equal to sin of a plus sin of b যেটো নহয় আর তোমাকে এটাও লিখিব পাৰা ঠিক আছে যেহেতু এটা কাৰণে নহয় তাহলে পারফেক্ট হবে ঠিক কোশ্চেন আমাৰ 2 নম্বৰটো যে sin থিটা মানটো বাঢ়ি যায় যদিহে থিটা মান বাঢ়ে থিটা মান বাঢ়িলে সাইনৰ থিটা মান বাঢ়ি যায় sin থিটা মানটো কি হয় বাঢ়ি যায় increases as theta increases ठीक है sin थीटा কি হয় বাঢ়ি যায় কেতিয়া যদি থিটা বাঢ়ে এটো দিছে এটা সাধারণ সাইনৰ আমি কি জানো
30 ডিগ্ৰী এইকেইটা আমি জানো এইটা আমি স্ট্যান্ডার্ড স্পেসিফিক এগুলোখিনি আমি গম পাওঁ বিশেষ কোনবোৰ গম পাওঁ সাইনৰ ক্ষেত্ৰত কি আছিলে সাইনৰ ক্ষেত্ৰত কি আছিলে সাইন থিটা দিয়া লাগে তোমালোকে যে দিয়া থিটা লৈ পৰা এতিয়া থিটা মানটো 0 পৰা 90 ডিগ্ৰীলৈ বাঢ়ি গৈছে আৰু এতিয়া আমি কি হ'ল 0 1/2 1/√2 আছে সাইনৰ মানে √3/2 আৰু মান কি হৈছে ক্ৰমান্বয়ে কি হৈছে বাঢ়ি গৈছে সো থিটাৰ মান বাঢ়োতে কি হৈছে থিটাৰ মানটো এংগলটো বাঢ়ি যোৱাৰ লগে লগে কি হৈছে কি হৈছে সাইনৰ মানো 0 পৰা 1 লৈ বাঢ়ি গৈছে তেতিয়াহ'লে এইটো কি হ'ব সত্য হ'ব এইটো এটা সত্য বা ট্ৰু ষ্টেটমেন্ট ঠিক আছে এইটো এটা ট্ৰু ষ্টেটমেন্ট হয় তোমালোক 3 নম্বৰটো কৈছে একেই কথাই 3 নম্বৰটো আমাক কি কৈছে 3 নম্বৰটো আমাক কৈছে আমাৰ cos থিটা মানটো বাঢ়ি যায় বুলি কৈছে কেতিয়া থিটা বাঢ়িলে কি হয় cos থিটা মানো বাঢ়ি যায় এতিয়া চোন মই cos লৈ লৈছো cosৰ কি আছিল 1 ইয়াৰ উল্টাটো আছিল 1√3/2 1/√2 তাৰপিছত 1/2 আৰু 0 এটা কি হৈছে ইয়াৰ পৰা ইয়ালে কি হৈ গৈছে cosৰ থিটাটো বাঢ়ি গৈছে এনেকে থিটাটো বাঢ়ি গৈছে মই সাইনৰ কথা নাপাতো এতিয়া সাইনটো মই মহাই দিছো ঠিক আছে এটা কি হৈছে cos থিটা মানটো বাঢ়ি গৈছে 0 পৰা 90 ডিগ্ৰীলৈকে 90 ডিগ্ৰীলৈকে কিন্তু cos থিটা মানটো 1 পৰা কি হৈছে 0 লৈ কমিহে গৈছে তাহলে এইটো কি হ'ব অসত্য হ'ব this will be a false statement why because as theta increases from 0 to 90 degree cos theta decreases from 1 to 0 the value of cos theta decreases from 1 to value and in case of sin theta it increases as sin theta increases as theta increases okay ঠিক আছে দেখো তোমাক 3 নম্বৰ sin নম্বৰটো তোমাক কি দিছে sin নম্বৰটো তোমাক দিছে থিটা সকলো মানৰ বাবে sin theta equal to cos theta sin theta equal to cos theta for all values of theta কি আছে sin theta is equal to cos theta লিখা আছে মানে থিটাৰ সকলো মানৰ থিটাৰ সকলো মানৰ বাবে theta সকলো মানৰ বাবে কি আছে sin theta equal to cos theta দিছে নহয় is it true sin theta equal to cos theta true হয় জানো sin theta equal to cos theta থিটাটো আমি যদি মনত পেলাও এই ত্ৰিকোণ যিখন আমাৰ চাৰ্টখন আছিল তাৰ জন্য মনত পেলাও আমি কি দেখো অকল 45 ডিগ্ৰী হে কি আছিল sin 45 ডিগ্ৰী তোমাকে এটো অসত্য বুলি লিখিবা অসত্য হয় অসত্য is a false statement or it is false statement why because likhiba because sin of 40 degree is sin of because I mean not likhim because sin of 30 degree is not equal to cos of 30 degree মানে কিয় sin of 30 degree মানে 1/2 আৰু cos of 30 degree মানে √3/2 এটো সমান নহয় কেতিয়া সমান হয় যদি তোমাক ক'লে হেতেন for all values নকৈ পেলাই for some value of theta sin theta is equal to cos theta তেতিয়া হতে theta কোনোবা এটা মানৰ বাবে বা বিশেষ মানৰ বাবে বা বিশেষ মানৰ বাবে sin theta সমান cos theta তেতিয়া আমি লিখিব পাৰিম কোনটো মানৰ বাবে আছিল এটো sin of 45 আৰু cos of আমি টেবুলখন মতলালে হ'ব sin of 45 মানে 1/2 আৰু cos of 45 মানে কি 1/2 দুইটা ইকুৱেল হয় সো এইটো মানৰ কাৰণে শুদ্ধ হয় অকল যেহেতু এইটো মানৰ কাৰণে শুদ্ধ হয় তেনে আমি সকলো মানৰ বাবে আমি ক'ব নোৱাৰো কাৰণ সকলো মান মানে কি sin theta আৰু আমাৰ cos theta সমান নহয় যেহেতু এটা মানৰ কাৰণে কি হোৱা নাই since it does not hold for any one value অকল এটা value if you can show that it does not hold for only one value then the entire statement will become false so it is a false statement ঠিক আছে
তাৰপিছত নেক্সট টু নম্বৰ 5 টো তোমালোকক কৈছে নম্বৰ 5 টো তোমালোকক কৈছে a সমান 0 ডিগ্ৰীৰ বাবে cot a সংখ্যাবদ্ধ নহয় a যদি 0 ডিগ্ৰী হয় cot theta টো cot a টো সংখ্যাবদ্ধ নহয় মানে cot a টো হৈছে not defined বা সংজ্ঞাবদ্ধ নহয় বুলি কৈছে it is not defined so for a equal to 0 cot a is not defined চাই লওঁ আমি হয় নহয় আমি cot a টো নাজানিব পাৰোঁ এইটো কাৰণে আমি tan a টো জানি আছো tan a এটা আমি tan 0 ডিগ্ৰী লৈ আছো a মানটো শূন্য হয় the value of a is 0 so tan theta is equal tan 0 is equal to what sin 0 by cos 0 and we know sin 0 means 0 cos 0 means 1 so the answer is what 0 right therefore ki ho cos 0 ki ho cos 0 degree equal to 1 by tan 0 degree ho and 1 by tan 0 degree mane tan 0 mane ami kena palo 0 palo aro jikono eta সংখ্যা আমি যদি শূন্যয়ে হৰণ কৰো তে আমি কি পাম এটো সংখ্যাবদ্ধ নহয় ঠিক আছে সংখ্যাবদ্ধ নহয় ঠিক আছে এটো সংজ্ঞাবদ্ধ নহয় বা not defined it is undefined বা not defined কিবা এটা লিখিব পাৰা আৰু এটো কি সত্য হয় it is a true statement ঠিক আছে লিখিবা যেহেতু cot theta equal to 1 by 0 হয় সেইভাবে কি হয় এটো সংজ্ঞাবদ্ধ নহয় as cot 0 degree is so cot theta cot 0 degree is equal to 1 by 0 so this not defined okay আশা কৰিছো তোমালোকে ভিডিওটো শেষলৈকে চালা আৰু বুজি পালা ইতিমধ্যে আমি এক্সাৰসাইজ 8.2 অনুসৰি আমি 8.2 টো শেষ কৰিছো আৰু তোমালোকে প্ৰেক্টিছৰ কাৰণে উদাহৰণখিনি চেষ্টা কৰি থকা এক্সাম্পলখিনি ট্ৰাই কৰিব পাৰা আৰু বিভিন্ন ধৰণৰ বুকস अवेलेबल আছে মাৰ্কেটত তোমালোকে তাৰ পৰা ট্ৰিগনোমেট্ৰি ৰিলেটেড আজি এতিয়ালৈকে আমি যিমান শিকিলো ট্ৰাই কৰিব পাৰা you can also try the test papers আৰু previous year তোমালোকে SSLC question papers খিনি চাব পাৰা আজিলৈকে যিমান শিকিলো সেইখিনি তোমালোকে নিজে ট্ৰাই কৰিবা কৰিবলৈ you know practice makes a man perfect তোমালোকে যিমান প্ৰেক্টিছ কৰিবা সিমানে তোমালোকে কনফিডেন্স গেইন কৰিবা and it will help you to gain the skills involved in order to solve this kind of questions so তোমালোকে যদি ভাল পাইছা কমেন্ট বক্সত জনাবা আৰু যদিহে তোমালোকৰ কিবা ডাউটস থাকে বা কিবা থাকি গ'ল তেতিয়াহ'লে তোমালোকে কমেন্ট বক্সত আমাক জনাবা যাতে আমি সেই থাকি যোৱাখিনি বা ডাউটছখিনি তোমালোকে এটা ভিডিঅ'ত কভাৰ কৰিবলৈ চেষ্টা কৰিম আৰু শেষত যদিহে তোমালোকে আমাৰ চেনেলটো ভাল পাইছা তেতিয়াহ'লে প্লিজ আমাৰ শিক্ষা আসাম চেনেলটো তোমালোকে সাবস্ক্ৰাইব কৰিবা লাইক কৰিবা আৰু প্লিজ ডু শ্বেয়াৰ থ্যাংক ইউ আজিলৈ ইমানেই আৰু নেক্সট আমি এক্সাৰসাইজ 8.3 টো কৰিম সেইটো হ'ব তোমালোকে কমপ্লিমেণ্টাৰী এংগলছৰ লগত ৰিলেটেড আমি ট্ৰিগনোমেট্ৰিক ৰেচিঅ'ছ ৰিলেটেড উইথ দ্য কমপ্লিমেণ্টাৰী এংগলছ পূৰক কোণৰ লগত জড়িত আমি ট্ৰিগনোমেট্ৰি আমি অনুপাতবোৰ শিকিম ঠিক আছে আজিলৈ ইমানেই আৰু আকৌ লগ পাম ধন্যবাদ সকলো কুশলে থাকা থ্যাংক ইউ